গানবাড়ি চানি সহযোগ কৰিছে বিমল কথাকক কেশৰী প্ৰতিপলে জীৱন নদীৰ দৰে বৈ থাকে নজনাকে কাইতে বিন্ধা মন গুৰুজি উঠে প্ৰতিবাদৰ ভাষাৰ দৰে নতুন ৰং এধানী মৰম দুখৰ হৃদয়ত প্ৰেমৰ আবাহন তোমাতে জীৱন অনুপম এইটো সংক্ৰান্তত মই ভবাই নাছিলোঁ ছাৰ অৰ্জুনৰ বেলেগ উদ্দেশ্য থাকিব পাৰে নেকি সেইকাৰণে প্ৰথমে কথাটোৰ আগগুৰি জানি ল'ব লাগিব প্ৰয়োজন হ'লে মানৱ বোলাজনক কেজুৱেলি মাতি পঠিয়াব লাগিব আমাৰ ইয়াত সোধপোচ কৰিবলৈ পুলিচৰ দৰে নহয় কেজুৱেলি দেউতাটো নহয় একো এটা বুজি নাপায় মাত্ৰ অফিচ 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 কাম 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 এই ল'ৰাটো আহিছে ঘৰলৈ গা ভাল নহয় অলপ ৰেষ্টটো ল'বলৈ দে মই গাটো ভাল পাইছোঁ তই এনে চিন্তা কৰি আছ হ'ব তই চব হাতটোত কি হৈছে মামা ছাৰ আপুনি জেলতহে আছিলে কি গোটেই জীৱন জেলতে থাকিম বুলি ভাবিছিলে নেকি ভাবা নাই কিন্তু কালি শপত কিন্তু চিন্তা বাদ দে মনোৰঞ্জন বৰক মাত কি হেৰি তুমিও কমপ্লেইন কৰিছা ময়ো কমপ্লেইন কৰিছো সি যে আজি লকআপত সোমাব সেইটো কনফাৰ্ম এই সোমাবই লকআপত কাক লকআপত সোমোৱাৰ কথা কৈছে আপুনি তোমাক মই আবেলি লগ কৰি আছো হা এতিয়া ৰাখো অ'কে দত্তদা পেইন আছেই এই আমাৰ নতুন এমপ্লয়িটোৰ কথা কৈছো সি যে আজি লকআপত সোমাব কনফাৰ্ম নতুন এমপ্লয়ি মানে মানৱ লকআপত সোমাবই আজি আৰু কথাই নাই তাৰমানে আপোনাক মাৰপিট কৰাৰ কাৰণে লকআপত সোমাবহি অকল মোক মাৰপিট কৰাৰ কাৰণে নহয় দত্তদা এই বেলেগ এটা নাম লৈ যে বেলেগৰ ঘৰত আছে সেইটো কাৰণে সিটো বৰুৱা ছাৰ পাৰ্মিশ্যনহে তাত আছে আৰু বৰুৱা ছাৰে তাক মানৱ বুলিও জানে চান্দিনী মেডামেতো নাজানে তাৰ আচল পৰিচয় সি তাৰ আচল পৰিচয়টো লুকুৱাইছে মানে সি ঠগিছে গতিকে তাৰ ওপৰত 420 ধাৰা লাগিছে আৰু মোক মাৰপিট কৰাৰ কাৰণে এটেম্প টু মাৰ্ডাৰ আপোনাৰ সিমানো হোৱা নাই দিয়ক অকণমান দাগ এটাহে লাগিছে ইণ্টাৰনেল ইঞ্জুৰী হৈছে মই ডাক্তৰৰ চাৰ্টিফিকেট ইতিমধ্যে জমা দিছোঁৱেই আপুনি কথাটো বেছি পাৰ্চনেলি লৈছে নেকি পাৰ্চনেলি সি মোক মাৰপিট কৰিছে যে সেইকাৰণে মই পাৰ্চনেলি লৈছোঁ আৰু পাৰ্চনেলি নলৈ মই কেনেকৈ ল'ম দত্তদা চাওক ফুকন আপুনি ছাৰৰ ঘৰ ভালৰ কাৰণে মানৱ ছাৰৰ ঘৰত থকাটো বিচৰা নাছিলে কিন্তু কালি আপুনি লক্ষ্য কৰিলেনে ছাৰে কেনেকৈ তাক মন বুলি মাতিলে ছাৰৰ মনটো এতিয়া মানৱক নিজৰ বুলি ভাবিছে সেইটোৱেতো মই বিচৰা নাই দত্তদা সি কিমান চালোঁ দেখিলে হা দুদিনতে ছাৰে তাক মন বুলি মাতিলেই আৰু যদি সি এমাহ থাকে তাক দেখোন গোটেই সম্পত্তিয়ে দি দিব ছাৰৰ ঘৰত সোমোৱা বেকগ্ৰাউণ্ডটো সেইটোৱেই সেই নহয় নহয়তো আপুনি ডাঠি ক'ব পাৰিব হা গজেন হৈছে মামা ছাৰৰ মানুহ আৰু মামা ছাৰে যদি গজেনৰ লগ হৈ পেলাই তাক যদি ইউজ কৰিছে সম্পত্তি দখল কৰিবলৈ সেইটো হ'ব পাৰে নে নোৱাৰে পাৰে ৰাইট আৰু তাক মই সেইখন ঘৰৰ পৰা যে আঁতৰাম সেইটো মোৰ চেলেঞ্জ আৰু মই চেলেঞ্জ কৰিছোঁ নোৱাৰে মই মানি লৈছোঁ মই বেয়া কিন্তু মই মানৱ নহয় মানৱে এনেকুৱা কাম কেতিয়াও কৰিব নোৱাৰে আৰু নকৰেও দেখিলেহে লিখিম দেখিলে লিখিব পৰা ব্ৰেইন আপোনাৰ নাই ফুকনদা গজেন নিশ্চয় দেখিলেই বুজি পোৱা হ'লে মানৱৰ দেউতাকক আৰু ভনীয়েকক ফোন কৰিয়েই আপুনি বুজি পালেহেঁতেন সি কেনেকুৱা ঘৰ এখন চলাই আছে তাক ঘৰৰ মানুহে কি বুলি ভাবে কেনেকুৱা ব্যৱহাৰ কৰে কিন্তু আপুনি নুবুজিলে বাদ দিয়ক আনৰ বেয়া বিচৰা মানুহে কাৰো ভাল কৰিব নোৱাৰে ভাল চাবও নোৱাৰে আচ্ছা আপুনি খুব বেকগ্ৰাউণ্ড খুচৰি ফুৰে নহয় কেতিয়াবা নিজৰ মনটোৰ লগতে নিজৰ বেকগ্ৰাউণ্ডটো এবাৰ খুচৰি চাবচোন তেতিয়া বুজিব
কি ভাবিছে ফুকন? গজনে কোৱা কথাটো কিন্তু সঁচা দত্তদা। মানৱৰ প্ৰতি ঘৰখনৰ মানুহৰ ব্যৱহাৰটো বৰ বেয়া, কিবা পোহনীয়া কুকুৰৰ দৰে। গেটত ৰৈ যে সেই ঘৰখনৰ কিবা পহৰাহে দি আছে, সেইটোৱে যেন তাৰ দায়িত্ব তেনেকুৱা আৰু। মানুহজন কোন আছিল ছাৰ? এনেকুৱা অভদ্ৰ ব্যৱহাৰ কৰিলে মই কিন্তু সহ্য কৰিব নোৱাৰিম। সজ্জনকৈ কি কৰিবি? সেইজন কোন আছিল জান? হীৰা মেডামৰ ককায়েক। হ'বই নোৱাৰে ছাৰৰ ৰিলেটিভৰ মানুহ এনেকুৱা হ'বই নোৱাৰে। হ'ব পাৰে, মোৰ ৰিলেটিভে এনেকুৱা কাম কৰিব পাৰে। মোৰ ৰিলেটিভে মোৰ কোম্পানী লষ্ট কৰাব পাৰে। মোৰ ৰিলেটিভে মোৰ ল'ৰাক ড্ৰাগছ ব্যৱসায়ত লগাব পাৰে। মোৰ ৰিলেটিভেই মোৰ ল'ৰাক হত্যা কৰিব পাৰে আৰু মোৰ পত্নীয়ে সেই হত্যাকাৰীক জেলৰ পৰা উলিয়াইও আনিব পাৰে। কি কৈছে মই বুজা নাই ছাৰ। এই যে বাহিৰৰ নামটো পালা, সি আচলতে কোন জানা? সি মোৰ ল'ৰাৰ হত্যাকাৰী। গাড়ীৰে খুন্দিয়াই সিয়ে মোৰ ল'ৰাক হত্যা কৰিছে। তাৰমানে কিন্তু সিটো জেলত থকা বুলি কৈছিল, ওলাইছিল কেনেকে? কৈছো নহয়, মোৰ পত্নীয়ে মোৰ ল'ৰাৰ হত্যাকাৰীক জেলৰ পৰা বাহিৰলৈ উলিয়াই আনিলে। সকলো স্বাৰ্থপৰ। আচলতে এইখন ঘৰ বুলি কোনো কথা নাই, সকলোকে এটা নিৰাপদ আশ্ৰয় লাগে। আশ্ৰয়হে লাগে, ঘৰ কাকোৱে নালাগে। মই কিন্তু এইখন ঘৰক ঘৰ বুলিয়ে ভাবোঁ। আপুনিহে বেলেগ মানুহ কিছুমান সোমোৱাই। বেলেগ কিছুমান মানুহ বুলি চাগে তই মোৰ কথাই কৈছ? সঁচা কথা যে ফটকে বুজি পাই গেলি ন? তই বুজিল ছাৰৰ বাবে এইখন ঘৰ কি? যি ঠাইত থাকিব লগা হয়, মই যি কৰিব লগা হয় তাকেই কৰিম। ধনী নহ'ব পাৰোঁ, কিন্তু কৃতজ্ঞতা কি বস্তু মই বুজি পাওঁ। নমৰালৈকে কৃতজ্ঞ হৈ থাকিম ছাৰৰ ওচৰত। এই এইবোৰ ডাইলগ নক'বি অ, নাটক নাটক লাগে। চা, ভালে ভালে তই ঘৰলৈ যা। তোৰো এখন ঘৰ আছে, আমাৰো এখন ঘৰ আছে। তই এক্টিঙতহে চান্দিনীৰ গিৰিয়েক আৰু এক্টিঙতহে চান্দিনী তোৰ ঘৈণীয়েক, বুজি পাইছেনে? এনেই চান্দিনী এনে কি এনে কি নহয় এনে হেৰি মানে এইটো আকৌ চৰ্টৰহে খাব লাগিব নেকি? হেৰি মোৰ কাম এটা আছিলে, ৰপতকে আহি আছো। আহিবি ৰ, পলাইছ কিয় বে? হৈ ছোৱালী মানে বে বে কৈ থাকিলে বেয়া শুনি। কিয়? আগতে দেখোন তই বে ক'লে ভাল পাইছিলি। ভাল পাইছিলো নেকি? ঠিক আছে তেন্তে কৈ থাক। মা, বহুত সময় মা, হোমা হোমা কি হৈছে আপোনাৰ? হোমা, আপোনাৰ একো নহয়, আমি আছো নহয়। মা উঠকচোন, হোমা হোমা আমি আছো নহয়, আপোনাৰ একো নহয়, মা উঠকচোন আপুনি। হোমা হোমা মা আপোনাৰ একো নহয়, আমি আছো নহয়। হেল্ল' হেল্ল' আপুনি ক'ত আছে? আপুনি এতিয়াই আহক মাৰ, আপুনি আহকচোন, মাৰ কিবা হৈছে, আপুনি এতিয়াই আহক। তুমি মই নাথাকিলে ঘৰৰ বাহিৰ হ'ব নোৱাৰিবা। কিয়? চান্দিনী অকলে থাকিব, চান্দিনী অকলে থাকিলে দাদাই অপকাৰ কৰাৰ চেষ্টা কৰিব পাৰে, মই ইমান ৰিস্ক ল'ব নোৱাৰোঁ। কিন্তু অৰ্জুনটো আছিলে, তাৰ ওপৰত নিৰ্ভৰ কৰি থাকিব নোৱাৰোঁ। তাৰ গা হাতহে ডাঙৰ, মগজটো এটা বিৰাট শূন্য, একো নাই তাৰ মগজত। দেউতাও আছে? মই আকৌ অফিচলৈ গৈছে বুলিহে আপুনি? নাই, এই যাবলৈ ওলাইছিলোঁ, ইয়াৰ লগত কিবা এটা কথা আলোচনা কৰিছিলোঁ কাৰণে ৰৈ দিলোঁ। আহোঁ মানৱ। দেউতা, ইয়াক আকৌ মানৱ বুলি মাতিছে যে আপুনি? মা, প্ৰিয়া, মাৰ কি হৈছে? মা, মই একো গম পোৱা নাই, বাহিৰৰ পৰা কাপোৰ লৈ আহিহে দেখিছোঁ মা তলত পৰি আছে, মুখেৰেও কোমতা নাই। চান্দিনী অকলে থাকিব,
চান্দিনী অকলে থাকিলে দাদাই অপকাৰ কৰাৰ চেষ্টা কৰিব পাৰে। মই ইমান ৰিস্ক ল'ব নোৱাৰোঁ। কিন্তু অৰ্জুনটো আছিলে, তাৰ ওপৰত নিৰ্ভৰ কৰি থাকিব নোৱাৰোঁ। তাৰ গা হাতহে ডাঙৰ, মগজটো এটা বিৰাট শূন্য, একো নাই তাৰ মগজত। চাৰু মানে একেবাৰে জাহাতাইৰ ওচৰত ডাউন দিহে ভাল পায়। হ'ব, মোৰ দিন আহিব, তেতিয়া আপুনি মোক বিচাৰি ফুৰিব। অৰ্জুন অৰ্জুন বিচাৰি কিন্তু নাপাব, সেইপিনেহে মাৰিম। হ'ব দে ছাৰে এনেই কৈছে। আৰু এজন আহিল ভাল লগাবলৈ। ভাল লগাব নালাগে, তোক মই এনেও বৈদ্য বেয়া পাওঁ। চব মানে ওপৰতে মাতে, নুশুধিলেও নকৰোঁ। এইখিনি এটা কথা বুজিবলৈ ছাৰ, এই অৰ্জুনৰ মনটো বেয়া নহয়, ই কেৱল কথাবোৰ লুকুৱাব নাজানে কাৰণে তাৰ বেয়াবোৰ আমি দেখা পাওঁ, আৰু আমি আমাৰ বেয়াবোৰ লুকুৱাব জানো কাৰণে আমাৰ বেয়াবোৰ কোনো নেদেখে। তোমাৰনো কি বেয়া? বহুত বেয়া, আপুনি মোক ভালকৈ চিনি নাপায়। এদিন ঘৰলৈ ওলাব, বুজি পাব। কলে যাওঁ তই? মই তোলৈ খাবলৈ কিবা কিবি বনাইছিলোঁ স্পেচিয়েল। দেউতাও আছে? মই আকৌ অফিচলৈ গৈছে বুলিহে আপুনি? নাই, এই যাবলৈ ওলাইছিলোঁ, ইয়াৰ লগত কিবা এটা কথা আলোচনা কৰিছিলোঁ কাৰণে ৰৈ দিলোঁ। আহোঁ মানৱ। দেউতা, ইয়াক আকৌ মানৱ বুলি মাতিছে যে আপুনি? কালি ইয়াৰ ভনীয়েক এজনী ওলাইছিলহি নহয়, তাইও মাতিছে মানৱ বুলি। কেছটো কি? দেউতা আপুনি হাঁহিলে যে। তাই হ'ল এক্টিং কৰি ভাল পোৱা ছোৱালী, মোৰ ওচৰত আহিছিল। চিনাকি প্ৰডিউচাৰ এজনৰ লগত তাইক বোলে চিনাকি কৰি দিব লাগে। মই তাক পৰীক্ষা কৰি চাবলৈ ঘৰলৈ আহি ইয়াক মই মানৱ বুলি মাতিবলৈ ক'লো। তাই পাৰিলে মানে ন? আপুনিহে মানে, মই আকৌ কিমান ভয় খাইছিলোঁ আপুনি জানে? ইমান দিনৰ মূৰত ইয়াক পাইছোঁ, আকৌ সঁচাকৈ হেৰুৱাম বুলি বহুত ভয় খাইছিলোঁ জানেনে? হ'ব হ'ব, তুমি আকৌ তাক হেৰুৱাব নালাগে, মই তোমাক কথা দিলোঁ। কিবা এটা খাই ল'বি বল। হাতখন এৰি দে, তেতিয়াহে খাব পাৰিম। দিমাগডাল বেয়া যে মোৰ, বল আকৌ। আপোনাৰ একো নহয়। মাৰ কি হৈছে প্ৰিয়া? মা, মা কি হৈছে তোৰ? মা প্ৰিয়া, মাৰ কি হৈছে মা? মই একো গম পোৱা নাই, বাহিৰৰ পৰা কাপোৰ লৈ আহিহে দেখিছো মা তলত পৰি আছে, মুখেৰেও কোমতা নাই। মা, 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 মই আহিছো মা, চিন্তা নকৰিবি মা, মা এইফালে চাচোন মা। বৰমা, বৰমা, মা ছাৰ, মোৰ মতে বৰমাৰ ষ্ট্ৰক হৈছে, আমি এতিয়াই হস্পিটেল নিব লাগিব। হস্পিটেল? তুমি এম্বুলেঞ্চ মাতক। মাতিছো ছাৰ। মা, মা তই চিন্তা নকৰিবি, মই আছো মা, তোৰ একো নহয়, সময় অনিমিডিয়েট। মাতিছো মা। হেল্ল' মা, মা তুমি ঘৰলৈ যোৱা, মই অফিচত পাকেটা মাৰি ঘৰলৈকে গৈ। কিন্তু ছাৰ মই অফিচত। আহা, তোমাক মই কি বুজালোঁ ইমান সময় কোৱাচোন? দাদাক মই বিশ্বাস কৰিব নোৱাৰোঁ, সেইকাৰণে মই তোমাক ঘৰত থাকিবলৈ কৈছোঁ। মই ঘৰত থাকিলে তোমাক বাৰু নক'লোহেঁতেন। যোৱা যোৱা, দেৰি নকৰিবা, ঘৰলৈ যোৱা। ঠিক আছে ছাৰ। চক্ৰৱৰ্তী হাজৰিকা দা, কোনোৱে নাই নেকি? কাকতি নেকি? চাহ একাপ বনাব দিবাচোন দিদিক। আপোনালোকে ভুল কৰিছে, মই লাহৰি ফুকনৰ অফিচত পিটিছো, কিন্তু কিয় পিটিব লগা হ'ল সেইটো আপোনালোকে নাজানে। এইটো সংক্ৰান্তত তই কাহিনী কবি নেকি? কচোন, শুনো ক। মোৰ ঘৰত ফোন কৰি মোৰ বিষয়ে কথা লগাইছে। তুমি ঘৰলৈ যোৱা, মই অফিচত পাকেটা মাৰি ঘৰলৈকে গৈ। কিন্তু ছাৰ মই অফিচত। আহা, তোমাক মই কি বুজালোঁ ইমান সময় কোৱাচোন? দাদাক মই বিশ্বাস কৰিব নোৱাৰোঁ, সেইকাৰণে মই তোমাক ঘৰত থাকিবলৈ কৈছোঁ। মই ঘৰত থাকিলে তোমাক বাৰু নক'লোহেঁতেন। যোৱা যোৱা, দেৰি নকৰিবা, ঘৰলৈ যোৱা। ঠিক আছে ছাৰ।
হয় কিন্তু আপোনালোক এওঁ পুলিচকো চিনি নাপায়হে চক্ৰৱৰ্তী তাকেহে হাজৰিকা দা নাই নাই আপোনালোকক চিনি পাইছো কিন্তু কিন্তু কি এইটো সংক্ৰান্তত আৰু কিমানক কত কত মাৰপিট কৰিলা আপুনি এনেকৈ কিয় কথা কৈছে ঔৰা পুলিচে এনেকৈ কথা কয় বলা এতিয়া বলা কলৈ কলৈ আই ঔ দেহি এওঁ কলৈ নিম গমেই নাপায় শহুৰৰ ঘৰলৈ বলা বলা আৰে বলা বলা কিন্তু ৰ'বচোন মোক আৰে বলা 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 চক্ৰৱৰ্তী হাজৰিকা দা কোনোৱে নাই নেকি কাকতি নেকি চাহ একাপ বনাব দিবাচোন দিদিক ভগৱান দুখ নধৰিবা কিন্তু বৰমাক তুমিয়ে শাস্তি দিছা নেকি পাপীক যেনেকৈ শাস্তি দিয়ে তেনেকৈ দিছা নেকি আপোনালোকে মোক থানালৈ কিয় এনেকৈ আনিছে কি কৰিলোঁ মই কি কৰিলোঁ কি কৰিলোঁ পিছত গম পাবি আৰু কি কি কৰিম সেইটোও গম পাবি বল লগাবত বল চক্ৰৱৰ্তী কি চাই আছা লগা ফুলা হাজৰিকা দা ই কোন সেইটো লাহৰী ফুকনক অফিচত মাৰপিট কৰাটো মনোৰঞ্জন বৰুৱাৰ সম্পত্তি ল'বলৈ ব্লেকমেইল কৰি মনোৰঞ্জন বৰুৱাৰ ঘৰত থকাটো সেইটোৱেইটো আপোনালোকে এইবোৰ কি কৈছে মইতো চাকৰি কৰি আছো মই বৰুৱা ছাৰৰ ঘৰত কাকো ব্লেকমেইলিং কৰা নাই চুপ থাক চালা ব্লেকমেইলিং নকৰিলে নিজৰ বোৱাৰীকৰ ৰুমত এটা ডেকালৰ সোমাবলৈ দিব ব্লেকমেইলিং নকৰিলে কি নিজৰ ঘৈণীয়েকক যাবলৈ দি বেলেগৰ ল'ৰা এটা আনি ঘৰত ৰাখি থ'ব হাজৰিকা দা এইডালৰ কথা শুনি আছে কিয় ধুলাই ধুলাই দিয়কচোন খৰ খৰকৈ চব খৰকৈ আহি দিব আপোনালোকে ভুল কৰিছে অঁ মই লাহৰী ফুকনক অফিচত পিটিছোঁ কিন্তু কিয় পিটিব লগা হ'ল সেইটো আপোনালোকে নাজানে অ' এইটো সংক্ৰান্তত তই কাহিনী কবি নেকি কচোন শুনো ক মোৰ ঘৰত ফোন কৰি মোৰ বিষয়ে কথা লগাইছে ভণ্টিয়ে বৰুৱা ছাৰৰ ঘৰত গৈ বৰুৱা ছাৰক অপমান কৰিছে একমাত্ৰ তাৰ কথা শুনি তাৰপিছতে মই কি মনে মনে থাকিব লাগিছিলে সি যদি তেনেকুৱা কিবা কৰিছিলে আমাক নজনালি কিয় তই তই নিজে শাস্তি দিব গ'লি যে তই কি আইন নেকি চাওক মোৰ এটা অখৰা খং আছে খংটো উঠিলে মই নিজেও নাজানো মই কি কৰোঁ বেছিভাগে খংটো কণ্ট্ৰল কৰি থাকোঁ কিন্তু খংটো উঠিলে মই বা তই খং উঠিলে আমাকো মাৰিবি তাৰমানে আমাকো প্লিজ কথাটো বেলেগ ফালে কিয় টানি নিছে কথাটো তাৰমানে আমিহে বেলেগ ফাললৈ লৈ গৈছো আমি ভুল কৰিছো নহয় মানে মই আৰে হাজৰিকা দা এইডালৰ কথা শুনি কিয় আছেহে দিয়ক দুকুপমান ৰবা নিজে ডিচিশ্যন নল'বা ছাৰ আহি পাওকহি ছাৰ আহিব নোৱাৰিব পাৰে কিয় ছাৰৰ মাকো ষ্ট্ৰক হৈছে অলপ সময় আকৌ নাৰ্ছিং হোমত এডমিট কৰিছে মই নাৰ্ছিং হোমৰ পৰাই আহিছোঁ মই আপোনালোকক ৰিকুৱেষ্ট কৰিছো বৰুৱা ছাৰক এটা ফোন কৰিবলৈ দিয়ক চুপ আহিলে দেউতা তুমি কন্দা কথাখন নকৰিবিচোন আহ ইয়াতে বহিবি আহ মানুহৰ বেমাৰ হয়ে আৰু ব মায়ে মায়ে একেবাৰে মুখেৰে মতা নাছিল মুখখন মুখখন বেকা হৈ আছিলে কৈছে কিন্তু স্পষ্ট নহয় কিবা পাপ পাপ শব্দবোৰ কয় আচ্ছা দেউতা আপুনি বহক মই গাটো ধুই লওঁ চান্দনী সহযোগ কৰিলে বিমল কথাকক কেশৰী।